গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই ঘৰতে বনাব লৈছোঁ ৰঙালাও এটি টেষ্টি ৰেচিপি। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। আপোনালোকে এনেদৰে বনাই পিনি খাই চাবচোন, খাবলৈ বহুত টেষ্টি আছিল। মই ৰঙালাও এটা এফাল লৈছোঁ, বাকলিখিনি গুচাই মেলি ধুই মেলি গামলাটোত কাটি ল'লোঁ। লগতে মই সৰু আলু এটাও কাটি ল'লোঁ। মই এতিয়া প্লেট এখনতে গোটা জিৰা, পাঁচফোৰণ, নহৰু, আদা, জলকীয়া, পিঁয়াজ, তেজপাত উলিয়াই লৈছোঁ। এতিয়া মই প্লেট এখনতে ধনিয়া, চব্জি মছলা আৰু কাশ্মীৰী লাল মিৰ্চ উলিয়াই লৈছোঁ আৰু গেছতে কেৰাহীখন পাতি তেল দি লৈছোঁ। তেলখিনি গৰম হওঁতে জিৰা আৰু পাঁচফোৰণখিনি দি লৈছোঁ। এতিয়া মই ইয়াতে তেজপাত 3 খিলা দি লৈছোঁ। লগতে শুকান জলকীয়া দুটাও দি ল'লোঁ। এতিয়া মই কাটি থোৱা পিঁয়াজখিনি ইয়াতে ঢালি ল'লোঁ। দিয়াৰ পিছত হেতাখন দি লৰাই দিম। এতিয়া খুন্দি থোৱা নহৰু আৰু আদাখিনি ইয়াতে ঢালি ল'ম। এইখিনি অকণমান দেৰি ভজাৰ পিছত ৰঙালাওখিনি ইয়াতে ঢালি লৈছোঁ। এতিয়া মই হালধি আৰু সোৱাদ অনুযায়ী নিমখ ঢালি ল'ম ইয়াতে। এতিয়া মই ইয়াতে প্লেটত উলিয়াই থৈ দিয়া মছলাখিনি ইয়াতে ঢালি ল'ম। এতিয়া মই এইখিনি গেছটো কম কৰি অকণমান দেৰি সিজিবলৈ দিম। অকণমান দেৰি হোৱাৰ পিছত ঢাকনখন খুলি চাইছোঁ, চাওকচোন অকণমান সিজিছেগৈ ৰঙালাওখিনি। আৰু এয়া মোৰ ৰঙালাওখিনি হৈ গ'ল। এতিয়া মই প্লেট এখনতে উলিয়াই ল'ম ৰঙালাওখিনি। আৰু এই ৰঙালাও ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব দেই। আজিলৈ বাই বাই।